সমগ্ৰ গুৱাহাটীত চলি আছে একদম কাঢ়া লকডাউন আৰু তাৰে মাজত মই ওলাই আহিছোঁ আজি ভিডিঅ' বনাবলৈ। যদি আপোনালোকে তেনেকৈ ভাবিছে হয়তো আপোনালোকে ভুল ভাবিছে। স্বাগতম জনাইছোঁ আপোনালোকক গুৱাহাটী অঞ্চলৰ আন এটি নতুন ব্লগলৈ। আৰু আজি যিটো ভিডিঅ' কৰি আছোঁ এইটো একচুৱেলি লকডাউনৰ আগৰ ভিডিঅ' আৰু আপোনালোকে ভিডিঅ'টো চাই আছে লকডাউনৰ সময়ত। আৰু বেকগ্ৰাউণ্ডৰ এবাৰ ভিউটো চাওক না, কি মজা ভিউ। মই বৰ্তমান আছোঁ আপোনাৰ আমিনগাঁৱৰ DC অফিচৰ ওচৰত। মোৰ বেক চাইডে আছে আমিনগাঁৱৰ DC অফিচ আৰু সেইটো ওচৰত দেখিছে আপোনাৰ এটা মানে কাছৰ নিচিনা যিটো এটা আপোনাৰ অডিটৰিয়াম এটা আছে, সেইটোৰ ওচৰত একচুৱেলি মই আছোঁ। আৰু মোৰ পিছফালে আছে এটা ধুনীয়া চাই পুখুৰী, খুবেই ধুনীয়া পৰিৱেশ, খুব বঢ়িয়া জাগা। আৰু আজিৰ এই ভিডিঅ'টো একচুৱেলি মই ইয়াতে নকৰোঁ, এই ভিডিঅ'টো কৰিবৰ কাৰণে মই যাম উত্তৰ গুৱাহাটীত নতুনকৈ হোৱা এটা ৱাটাৰফললৈকে। গতিকে তালৈকে যাম আৰু বহিছোঁ বাইকত। আৰু এতিয়া বহুত বেছি দেৰি নকৰোঁ কাৰণ সময় হৈছে এতিয়া 2টা বাজিছে। আৰু নৰ্থ গুৱাহাটীৰ মই যিখিনি জেগালৈকে গৈ আছোঁ সেই জেগাখিনিত একচুৱেলি 4টা বজাৰ পিছত কাৰ্ফিউ। গতিকে মোৰ হাতত মাত্ৰ 2 ঘণ্টা আছে। গতিকে 2 ঘণ্টাৰ ভিতৰতে মই গৈ পাব লাগিব, ভিডিঅ' বনাব লাগিব আৰু তাৰ পৰা ওলাই আহিব লাগিব। গতিকে আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব। চাইডে দেখিছে IIT গুৱাহাটী কেম্পাছ। মই ভাবিছিলোঁ যে গৌৰীপুৰ হৈ পেলাই আগতে যাম বুলি, কিন্তু যিহেতু সেইটো চাইডে আপোনালোকে হয়তো নিউজত পাই আছে যে আপোনাৰ মানে লেণ্ডশ্লাইড হৈছিল, বহুতকেইটা পাথৰ বাগৰি পৰিছিল মেইন ৰোডটোতে। গতিকে ৰাস্তাটো গোটেই ব্লক হৈ আছে আৰু হাতত যিহেতু সময় কম হৈ আছে, গতিকে মই ভাবিছোঁ ইফালেদি যাম। মানে ইফালে আগত গৈ পেলাই আপোনাৰ নৰ্থ গুৱাহাটী যিখন GNRC আছে, নৰ্থ গুৱাহাটী GNRCৰ সন্মুখেদি মই নৰ্থ গুৱাহাটী হৈ পেলাই পিছত মান্দাকাটা ৰোডত হয়। দৌলগোবিন্দ মন্দিৰলৈ, এইটো মোৰ পিছফালে দেখিছে দৌলগোবিন্দ মন্দিৰ। আৰু আজিৰ মানে যিটো ব্লগ আছিল ইমান বেছি চেলেঞ্জিং আছিল যে মই নিজেও কেতিয়াও এক্সপেক্ট কৰা নাছিলোঁ যে ইমান বেছি চেলেঞ্জিং ব্লগ এটা মই কেতিয়াবা লাইফত বনাব লগা হয়। প্ৰথম কথা টাইম খুব কম আছে, ছেকেণ্ড কথা মানে ইয়াৰে বহুতকেইটা এৰিয়া আপোনাৰ কণ্টেইনমেণ্ট জ'নত আছে, গতিকে 4টা বজাত বন্ধ হৈ যাব। থাৰ্ড কথা ৰাস্তা ঘাট ইমানেই বেছি বেয়া, বহুত মানে জেগাত এনেকুৱা হৈছে যে বাইকখন আপোনাৰ লৈ পেলাই বাগৰিব ওলাইছোঁ কাৰণ একাঠু পানী আৰু মাজত মানে খাল। গতিকে নাজানো আজি ব্লগটো যদি কমপ্লিট হয় এটা মোৰ কাৰণে গ্ৰেণ্ড ছাকচেছ। নাজানো আপোনালোকে ব্লগটো এতিয়ালৈকে চাই কেনেকুৱা পাই আছে, কিন্তু মানে যিটো ইয়াতে ইনপুট দিবলগীয়া হৈছে বহুত বেছি কষ্টকৰ হৈছে। এইটো চাওক পিছফালে দৌলগোবিন্দ মন্দিৰ, গতিকে মন্দিৰত সেৱা কৰি পেলাই আগুৱাব লাগিব। আৰু দাদা এজন আহি আছে আৰু অমলদাৰ ঘৰলৈ আহিছিলোঁ। এজন অমলদা বহুত দিনৰ একচুৱেলি বহুত বছৰৰ পিছতে লগ পোৱা হৈছে। আৰু আপোনালোকক কৈছিলোঁ অলপ মানে ভয় লাগি আছিল যিহেতু অকলে আহিছোঁ। আৰু বহুতে কৈ আছে যে কিবা বন্ধ চন্ধ আছে, 4টালৈকে বোলে সময় আছে, কিন্তু দাদাই ক'লে যে নাই চিন্তা নাই 7টালৈকে আছে। গতিকে দাদাক লগ পাই পেলাই মানে এতিয়া অলপ ভয়টো কমিছে। গতিকে দাদাই মোক গোটেইখিনি মানে ঘূৰাব ফুৰাব, ৱাটাৰফললৈকে লৈ যাব। গতিকে এতিয়া মানে বিন্দাছ আৰু বিন্দাছ যাম নে কি কয় দাদা? এতিয়া গৈ আছোঁ বাঁকা ৱাটাৰফল ন, নৰ্থ গুৱাহাটীৰ বাঁকা ৱাটাৰফললৈ গৈ আছোঁ। এতিয়া ডাইৰেক্ট বাঁকা ৱাটাৰফললৈ যাম আৰু তাত গৈ পেলাই আপোনালোকক দেখুৱাম কেনেকুৱা কি আছে, আপোনালোকে আহিব পাৰে নোৱাৰে গোটেইখিনি আপোনালোকক দেখাম। তো ভিডিঅ'টো চাই থাকক ঠিক আছে। একো চাগে বুজি নাপালে বাৰু, ঠিক আছে আকৌ এবাৰ ৰিপিট কৰিছোঁ। বৰ্তমান সোমাই আহিছোঁ ফুলুং চকেদি। ফুলুং চকৰ পৰা প্ৰায় 2 কিলোমিটাৰ আঁতৰত হ'ল দীৰ্ঘেশ্বৰী মন্দিৰ, আৰু দীৰ্ঘেশ্বৰী মন্দিৰৰ পৰা প্ৰায় 3 কিলোমিটাৰ আঁতৰত হ'ল বাঁকা ৱাটাৰফল। ভাইটি বাইকখন টাইম লেপছত চলোৱা। ৰাস্তাত বহুতকেইটা সৰু সুৰা ৱাটাৰফল দেখা পালোঁ। এফালে পাহাৰ, এফালে খেতিপথাৰ, মাজত মই আৰু নেচাৰে মোক দিয়া পজিটিভ ভাইব। তো বলক একেলগে ফিল কৰোঁ। ফাইনেলি আহি পাইছোঁ, বাইকখন ইয়াতে পাৰ্ক কৰিছোঁ। এইফালে আমাৰ এক্টিভা। 2 কিলোমিটাৰ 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 2 কি
ফাইনেলি এনেকুৱা লাগিছে যে আজি মানে ইমান কষ্ট কৰি যিটো আহিছিলোঁ সেই কষ্টটোৰ মানে ফলটো পাবলৈ এতিয়া গৈ আছোঁ আৰু এটা জাপ টিকলাটো অমলদাৰ কি নাম তোমাৰ ধ্ৰুৱজ্যোতি ভৰালী মাস্ক কিয় পিন্ধা নাই পিন্ধি লোৱা মাস্ক পিন্ধি লোৱা বঢ়িয়া এতিয়া বঢ়িয়া আৰু বাকী ভিডিঅ' চোৱা নেকি কেনেকুৱা লাগে চাই পেলাই ভাল লাগে সবে সাবস্ক্রাইব কৰিব চেনেলটোৰ নাম গুৱাহাটীজন ঠিক আছে বঢ়িয়া গতিকে আপোনালোকক ভাইটিয়েও কৈ দিছে ছাবস্ক্ৰাইবটো কৰি দিব একেলগে বাপৰে চাওক না বেক চাইডে কি বম ৱাটাৰফল মানে আপোনালোকে শ্বিলঙত বেলেগকৈ যাব নালাগে যদি ৱাটাৰফল চাবহে বিচাৰে আপোনালোকে আমাৰ গুৱাহাটীৰ একদমেই ওচৰত হয় উত্তৰ গুৱাহাটী কি নাম এইখিনি জেগাৰ নাম বৰবাকা বুলি জেগাখিনি আপোনালোকে আহিব পাৰে খুব ধুনীয়া হয় একদম ওচৰলৈকে গৈ পেলাই মই এতিয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ মানুহ অলপ লাগাতকৈ বেছি হৈ গৈছে গতিকে বহুত বেছি ওচৰত যাব নোৱাৰোঁ কাৰণ ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰিবই লাগিব নাজানো আৰু কি হয় ধুই দিলা ঠাণ্ডা লগা নাই কাপোৰ আনিছানে নাই আৰু বেলেগ কাপোৰ আনিছানে নাই বেলেগ একো আনা নাই এনেকৈ যাবা ঘৰলৈ বঢ়িয়া মানুহে আহিব বিচাৰে মানে এতিয়াতো নোৱাৰিব বাৰু যিহেতু লকডাউন চলি আছে লকডাউন খোলাৰ পিছত কি যেতিয়া ইচ্ছা তেতিয়া আহিব পাৰিবনে অকল বাৰিষা দিনত বা বৰষুণ দিলে আহে আৰু মানে বৰষুণ নিদিলে মানে তোমাৰ পানীটো মানে এনেকৈ পোৱা নাযায় কম পৰিমাণে মানে কথাটো এনেকুৱা হৈছে ওপৰত হয়তো মানে পানীৰ তেনেকুৱা একো চ'ৰ্চ নাই বা নিজৰা নাই চাগে সেইকাৰণে যেতিয়া বৰষুণটো দিয়ে এতিয়া যেনেকৈ যোৱাকালি পৰহি এইকেইদিন খুব বৰষুণ আছিল গতিকে অমলদাক থেংকছ মানে ধন্যবাদ অমলদাই মোক ইনফৰ্ম কৰিলে যে আহিব পাৰা কাৰণ বৰষুণ দি আছে পানী বহুত আহিছে অমলদাই মোক ফটো দুখনমান পঠিয়ালে গৈছে পাৰা যদি আহি যোৱা গতিকে আপোনালোকে যদি আহে হয়তো মানে বাৰিষাৰ দিনতহে আহিব নহ'লে ইয়াতে পানী নাপাব চাগে ৰাস্তাত মানে অকল যে বাঁকা ৱাটাৰফলটো এইটো নহয় মানে আহোঁতে যাওঁতে বহুতকেইটা ৱাটাৰফল আছে ডাঙৰ সৰু মানে সকলোৰে একেই কণ্ডিশ্যন যে যদি বৰষুণ হয় তেতিয়াহে পানী নামি আহিব নহ'লে একো দেখা নাপায় গতিকে বৰষুণৰ দিনতহে আহিব নহ'লে লাভ নাই ফাইনেলি আহি পালোহি দীৰ্ঘেশ্বৰী দেৱালয় দীৰ্ঘেশ্বৰী মন্দিৰ প্ৰত্নতাত্ত্বিক স্থান চাওক চিৰিবোৰ উঠি গৈ আছোঁ দৌৰি ভাগৰো লাগিছে হ'লেও আজি বস্তুটো এটা কি ভাল লাগিছে যে খুব এটা চেলেঞ্জিং আছিল আজি দিনটো মোৰ কাৰণে তাৰপিছতো মানে সেয়াই আপোনাৰ কয় নহয় যে কষ্টৰ ফল সদায় মিঠা হয় এতিয়া নাজানো কষ্টৰ ফলটো মিঠা হৈছে নে কি হৈছে কাৰণ সেইটো আপোনালোকে দিব সেই কষ্টৰ ফলটো আৰু যদি দিব বিচাৰে নিশ্চয় লাইক এটা কৰি দিব ভিডিঅ'টো যিহেতু এতিয়ালৈকে চাইছে আৰু মোৰ কাৰণে নহ'লে অন্ততঃ আজি টিকলাক এটাৰ কাৰণে নে কি এটা লাইক বাপৰে খুব ভাগৰ লাগিছে বাপৰে বহুত ওখহে মন্দিৰটো তাতে আকৌ মন্দিৰো চাগে বন্ধ হৈ আছে আৰু এইটো এটা কাছৰ পুখুৰী
এতিয়া কাছ আজিকালি ওলাই জানো কাছ থাকে জানো এতিয়া জানো আছে ৰাম কি মজাকৈ চৰ এটা ল'ব পাৰিলোঁ হয় ধেত বেয়া লাগি গ'ল আৰু ইয়াত দেখিছে নটিছ এখন দিয়া আছে যে মহামাৰী কৰোণা ভাইৰাছৰ সংক্ৰমণৰ পৰা মুক্ত হৈ থাকিবলৈ শ্ৰী শ্ৰী দীৰ্ঘেশ্বৰী দেৱালয় পৰিচালনা সমিতিয়ে ভক্তপ্ৰাণ ৰাইজলৈ জনোৱা গুহাৰি কিবা কিবি গুহাৰি দি দিছে মানে 8 তাৰিখৰ পৰা মন্দিৰ খুলিছে আৰু এইটো হ'ল মন্দিৰৰ মূল প্ৰৱেশ দুৱাৰ পিছফালে দেখা পাইছে সেইটো আৰু ভাবিছোঁ ভিডিঅ'টো বহুত বেছি দীঘল নকৰোঁ বুলি আজিৰ আৰু সেইফালে মই উভতিও যাব লাগে গতিকে মন্দিৰৰ ভিতৰত নোসোমাওঁ চাগে আপোনালোকে যিকে হ'লে ভিডিঅ'টো চাই আছে তাৰ পৰাই আৰু এবাৰ সেৱা জনাব মন্দিৰটো শ্ৰী শ্ৰী দীৰ্ঘেশ্বৰী দেৱালয় গতিকে এইটোৱে আছিল আজিৰ ভিডিঅ' খুব চেলেঞ্জিং ভিডিঅ' বাৰে বাৰে কৈ আছোঁ বেয়া নাপাব আৰু যদি ভিডিঅ'টো চাই পেলাই লাগিছে আপোনালোকৰ যে যিকোনো কাৰণতে ভিডিঅ'টো এটা অন্তত লাইক দিব পাৰি ডেফিনেটলি দিব যিসকলে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব আৰু কি ক'বা লাইক কৰক শ্বেয়াৰ কৰক আৰু লাইক কৰি দিয়ক ঠিক আছে বাই বাই লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব চব কৰি দিব ন ঠিক আছে বাৰু নেক্সট এটা ভিডিঅ' আপোনাক আকৌ এবাৰ লগ পাম ধন্যবাদ জয় অসম এইটো চাওক এইটো ইমান টিকলিজনীয়ে এখন এক্টিভা চলাই আছে পিছফালে বহি আছে দেউতাক আৰু দাদাক এইটো সাংঘাতিক কথা দেই চাওক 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 চাওক